আজি পাকা বেদবাৰী উন্নয়ন খণ্ডত আমাৰ খণ্ড উন্নয়ন বিষয়াই আৰু লগতে আমাৰ বৰপেটা জিলাৰ অতিৰিক্ত উপায়ুক্ত নবজিৎ পাঠক ডাঙৰীয়াও ইয়াত আহিছে। মোটামুটি এতিয়ালৈকে 1445 গৰাকী আমাৰ আই মেট্ৰিক এই যিটো মাইক্ৰ' ফাইনেন্সৰ তেওঁলোকৰ ঋণ আছিল মুখ্যমন্ত্ৰী ডাঙৰীয়া নিৰ্বাচনৰ সময়ত যি প্ৰতিশ্ৰুতি প্ৰদান কৰিছিল যে অসমৰ সকলো দুখীয়া মহিলাক এই মাইক্ৰ' ফাইনেন্সৰ ঋণৰ পৰা ৰেহাই দিব আৰু সেই ৰেহাই দিয়াৰ যিটো প্ৰতিশ্ৰুতি আছিল সেই প্ৰতিশ্ৰুতি ৰক্ষা কৰি মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ আজি আমাৰ চৰকাৰৰ ফালৰ পৰা আমাৰ পাকা বেদবাৰী উন্নয়ন খণ্ডৰ খণ্ড উন্নয়ন বিষয়া মাননীয় প্ৰদীপ কলিতাৰ জৰিয়তে এই চেকসমূহ বিতৰণ কৰা হৈছে আৰু মই আহি আজি এই পাকা বেদবাৰী উন্নয়ন খণ্ডত আহি উপস্থিত হ'লোঁ। খুবই ভাল লাগিল আজি আমাৰ আই মাতৃসকল মহিলাসকল তেওঁলোকক আজি লগ পালোঁ, তেওঁলোকে যথেষ্ট উৎফুল্লিত আৰু মুখ্যমন্ত্ৰী ডাঙৰীয়াক ধন্যবাদ জনাইছে, আমাৰ চৰকাৰক ধন্যবাদ জনাইছে আৰু এতিয়া প্ৰমাণ হ'ল, আজি অসমৰ মজিয়াত প্ৰমাণ হ'ল এই পাকা বেদবাৰী উন্নয়ন খণ্ডৰ অন্তৰ্গত আজি যিখিনি মহিলাক আমি চেক বিতৰণ কৰিলোঁ এই সকলোখিনি মহিলা আমাৰ মুছলমান সম্প্ৰদায়ৰ। কিন্তু আমাৰ চৰকাৰৰ এটা বদনাম আছিল, ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক এটা বদনাম দিয়ে যে এখেতে হিন্দুত্ববাদৰ কথা কয়, কেৱল হিন্দুৰে কাম কৰে। কিন্তু আজি প্ৰমাণ হ'ল যে এইখন চৰকাৰে ধৰ্মনিৰপেক্ষতা ঊৰ্ধত ৰাখি, ধৰ্মনিৰপেক্ষতা আগত ৰাখি কাম কৰি আছে আৰু আমাৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ নেতৃত্বত মিত্ৰজোঁটৰ চৰকাৰখনে ভৱিষ্যতৰ দিনতো অসমৰ সকলো জাতি জনগোষ্ঠীক ঐক্যবদ্ধ কৰি সকলো সমস্যা সমাধান কৰাৰ কাৰণে আমাৰ চৰকাৰে পদক্ষেপ গ্ৰহণ কৰিব আৰু সেইটো আজি প্ৰমাণ হ'ল। গতিকে আমি এই পাকা বেদবাৰী উন্নয়ন খণ্ডত উপস্থিত হৈ আমি সৰুক্ষত্ৰী সমষ্টিৰ ৰাইজক, এই কয়াকুচি অঞ্চলৰ ৰাইজক, বেদবাৰী অঞ্চলৰ ৰাইজক আমি বিনম্ৰতাৰে অনুৰোধ ৰাখিব বিচাৰিছোঁ যে আমাৰ চৰকাৰে সদায় ধৰ্মনিৰপেক্ষতা আগত ৰাখি কাম কৰি যাব, ভৱিষ্যতৰ দিনত সকলো দুখীয়া মানুহ উন্নয়নৰ কাৰণে কাম কৰি যাব। ইয়াত জাতিভেদৰ কোনো কথা নাই, হিন্দু মুছলমানৰ কোনো কথা নাই, সকলোকে একেখন নাৱৰে যাত্ৰী কৰি আমি ভৱিষ্যতৰ দিনত আগবাঢ়ি যাম আৰু সেই কথা ৰাইজে নিশ্চিতভাৱে আজি উপলব্ধি কৰিছে এই চেক বিতৰণ কাৰ্যসূচীৰ জৰিয়তে। হয়, আমাৰ বৰপেটা জিলাত যোৱা 7 ফেব্ৰুৱাৰী তাৰিখে আমাৰ মাননীয় অভিভাৱক মন্ত্ৰীৰ উপস্থিতিত আমি যি চেৰিমনিয়েল আৰম্ভ কৰিছিলোঁ অসম ক্ষুদ্ৰ বিত্তীয় উদ্যোগ আৰু সাহায্য আঁচনিৰ অধীনৰ যি 2021 বৰ্ষৰ আঁচনিখন আছিলে আৰু সেই মৰ্মে প্ৰথম শ্ৰেণীৰ যিখিনি আমাৰ নিয়মীয়া পৰিশোধকাৰী ঋণ পৰিশোধকাৰী আছিলে হিতাধিকাৰী তেখেতসকলক তেনেকুৱাকৈ 7 ফেব্ৰুৱাৰীত আমাৰ তাতে চেকখিনি দিয়া গৈছিলে আৰু তাৰ পিছৰ পৰ্যায়ত যিখিনি আমাৰ ব্লক লেভেলত যিখিনি আছিলে হিতাধিকাৰী তেখেতসকলকো আমি পৰ্যায়ক্ৰমে সেই চেকখিনি দিয়াৰ ব্যৱস্থা কৰিছিলোঁ আৰু সেই মৰ্মে আজি পাকা বেদবাৰী আমাৰ ডেভেলপমেণ্ট ব্লকৰ যি কাৰ্যালয় প্ৰাংগণত আজি প্ৰায় 1450 গৰাকী হিতাধিকাৰীক এই চেকখিনি আজি দি থকা হৈছেহি আৰু ইতিমধ্যে আপোনালোকে প্ৰত্যক্ষ কৰিছে যে প্ৰায় 1200তকৈ অধিক হিতাধিকাৰী ইতিমধ্যে আহি চেকখিনি লৈ আছে আৰু বাকী যিখিনি আছে হয়তো তেওঁলোকে ইতিমধ্যে দেখা পাইছোঁ আমি যে কিউত আছে, তেওঁলোকে লাইনত থিয় হৈ আছে, তেওঁলোকে এই গোটেইখিনি এই সাহায্যৰ যিখিনি চেক আছিল তেওঁলোকক এই চেকখিনি আজি লাভ কৰিব পাৰিব। বিসংগতি নাই ইয়াতে, তেওঁলোকে যিটো মানে এইটো শ্লেব যিটো আছিলে 25,000 পাইছে তেনেকুৱাকৈ শ্লেব ৱাইজ তেওঁলোকক দি থকা গৈছে যে সকলোৱে যে 25,000 পাব তেনেকুৱা নহয়, ৰেগুলাৰলি যিটো কেজত তেওঁলোকে ঋণ পৰিশোধ কৰিছে সেই মৰ্মে তেওঁলোকক দি থকা গৈছে আৰু সেই মৰ্মে কিছুমানে 25,000 পাইছে বা কিছুমানে তোৰ শ্লেবত যদি তেওঁলোকৰ সেই মাৰ্জিনটো কম আছে তেতিয়াহ'লে কম পৰিমাণত ধন পাইছে। ইয়াতে সুবিধাই হ'ল আপোনাৰ চবখিনি ভালেই কৰিছে ব্লক চাইডৰ পৰা আৰু আমি ধুনীয়াকৈ সুন্দৰকৈ দিলোঁ দিয়া শেষ হ'ল। এতিয়া কেইটামান আছে ধৰক 30-31টাখন চেক আছে, এতিয়া সময় আছে, আহিব লাহে লাহে আমি দি থওঁ, দি সুচাৰুৰূপে দি শেষ কৰিব বুলি আশা কৰিছোঁ। এতিয়ালৈকে কোনো আমাৰ বেমেজালি হোৱা নাই, চিষ্টেমেটিক হৈ আছে। বৰ্তমানলৈ কিমান বিতৰণ কৰা হ'ল? বৰ্তমান আপোনাৰ 213 কৰিলোঁ। টোটেল কিমান আছে? টোটেল 250 আছে। আজিৰ সমগ্ৰ ব্লকত মিলি ব্লকটো মিলি কিমান আছে? আজি যিটো টোটেল ডিছবাৰ্চ তাৰমানে চেকৰ কথা কৈছে তো আপোনাৰ ধৰক পাৰ কাউণ্টাৰত আপোনাৰ 200-250 চেক আছে, এতিয়া আমাৰ ইয়াত কাউণ্টাৰ আছে বোধ হয় 6খন, তো সেই হিচাপত আপোনাৰ হিচাপ কৰিলে ওলাই যাব। আচ্ছা, এটা এই দেখা গৈছে যে চেকসমূহত চৰকাৰে ঘোষণা কৰিছে যিসকলে নিয়মীয়াভাৱে পৰিশোধ কৰিব তেওঁলোকৰ প্ৰথম কিস্তিত আমি 25,000 প্ৰদান কৰিম, কিন্তু ইয়াতে দেখা গৈছে বিভিন্ন ধৰণৰ বিভিন্ন সেই এইটো এনচাৰৰ বিষয়ে আমি সিমান ভালকৈ আপোনাক দিব নোৱাৰিম, আমি অৱগত নহয়, কাৰণ এইটো টোটেলি চৰকাৰৰ স্কিমৰ হয়, তেওঁলোকে কি হিচাপত দিছে তেওঁলোকে জানিব। আমাৰ কাম হ'ল আমি যিখিনি বেনিফিচিয়াৰী চেক পাইছোঁ আমি
কিখিনি আমি দি আছো আমার প্রতিবেদন কেনেবা সরকারৰ ফালৰ পৰা তো কেনেবা কোনো প্রতিবেদন আমাক বিচৰা নাছিল মই জানাত এটা হায়ার অথরিটি গম না পাওঁ আমি মানে আমার আমি মই যেটো পজিশনত আছো সেখিনি লৈকে আমার কেনেবা কোনো বিচৰা নাই ডাটা বিচৰা নাছিল ডাটা বিচৰা আমি ডাটা দিয়া নাছিল এটা ওপৰৰ পৰা যদি কৈছে গম না পাওঁ আজি হয়তো যেখিনি রয়ে যাব সেখানে কৰ পৰা কেনেকে বিতরণ হবে সেটো পাই যাব যদি আজি আমি তো থাকিমে অফিস টাইম ধর চারিটা লৈকে থাকিমে আমি চারিটার পিছত যদি কিছু রয়ে যায় তেতিয়া সেইটো আমি আগত ব্লকত জমা করি তারপর ব্লক ওয়াইজর পৰা যদি এনেকে আগত ডিউটি করেছে তো তেনেকে আমার সেইখানে রয়ে যাওয়া হিতাধিকারী সকলক ব্রাঞ্চ লৈ মাতি দিয়া হয়েছে ব্রাঞ্চত দি দিয়া হয়েছে কিছুমান ধরো এনেকা অসুস্থ হয়ে আছে মেডিকেলত পড়ি আছে এনেকুৱা পাইছো বহুত দেরি কিনে দিছে আজি এটা পালো এনেকুৱা ডেলিভারি হয়েছে যোৱাকালি তেতিয়াতো আহিছে কয়াকুচি বন্ধন ব্যাংকের যে শাখা আছে এই শাখাত কিমানজন হিতাধিকারী আছে কাস্টমার কিমান আছে টোটাল কাস্টমার কিমান আছে সেইটো ডাটা মতাতে নাই কারণ মই কয়াকুচি শাখার স্টাফ নহয় বাৰু মই বিলাক শাখার স্টাফ এইটো আপোনাক ডাটাটো দিব নোৱাৰিম কিমান কি নাম আপনার মোৰ নাম সাইফুল ইসলাম সাইফুল ইসলাম আপনি বন্ধন ব্যাংকের কি বিভাগত আছে মই এসিস্ট্যান্ট ম্যানেজার কোন শাখাত এটা আপনার সেঙ্গা ব্রাঞ্চ এতে যে ডিস্ট্রিবিউট করা হয়েছে এতে হয়তো কোন কোন শাখার হিতাধিকারী কি ডিস্ট্রিবিউশন শাখা হিসাবে না আসলে এটা ভাগ করে দেওয়া হয়েছে ব্লকের এরিয়া হিসাবত দিয়ে নিয়ে ব্লক এরিয়া হিসাবত এতে আপনার কয়াগুছি আছে আর তাহলে আপনার ভবানীপুর হাইব পারে আসছে না 3000 কত 3000 500 40 টাকা 40 টাকা আপনি সে একটু হাতত লৈ কেনে অনুভব হইছে ভালো অনুভব হইছে আপনি সুখী সরকারে ঘোষণা করেছিল মানে যিসকলে মানে নিয়মীয়াকে পরিহত করে তেওঁলোকক প্রথমত 25,000 দিব আপনি কম পালে কি করবেন ভাগ্য যা আছে তাই